মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ লাখপতি বাইদেউৰ পৰা বিনামূলীয়া বিজুলী লৈ অসমত মোদী চৰকাৰৰ 11টা বিশদ ঘোষণা কোটি কোটি মহিলাসকলৰ বাবে দিলে ভাল খবৰ 3 কোটি মহিলাক শীঘ্ৰেই কৰোৱা হ'ব লাখপতি এতিয়াৰে পৰা বিজুলী বিল হ'ব শূন্য 1 কোটি লোকৰ ঘৰত সংস্থাপন কৰিব চলাৰ পেনেল চলাৰ লগোৱাসকলে লাভ কৰিব বিনামূলীয়া বিজুলী এতিয়াৰে পৰা পদপথৰ দোকানীয়ে শ্বপিং মলত দিব পাৰিব দোকান গুৱাহাটীৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত হ'ব একতা মল অসমত 11,600 কোটি টকাৰ উন্নয়নী প্ৰকল্প আৰম্ভ কৰিব মোদী চৰকাৰে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ পৰীক্ষা নিদিয়াকৈ 10ম আৰু 12ম শ্ৰেণী উত্তীৰ্ণই পাব চাকৰি কোনো ধৰণৰ পৰীক্ষা নিদিয়াকৈ লাভ কৰক চৰকাৰী চাকৰি 10ম আৰু 12ম শ্ৰেণী উত্তীৰ্ণৰ বাবে ডাঙৰ খবৰ ভাৰতীয় ৰেল বিভাগে দিছে বৃহৎ সুযোগ দক্ষিণ ভাৰতীয় ৰেলৱেত ওলাইছে বহু চাকৰি sr.indianrailways.gov.inত কৰক অনলাইন আবেদন 2,860 পদৰ বাবে পুনৰ ওলাইছে ৰেলৱেত চাকৰি ইফালে আকৌ লাখ লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবেও আছে ডাঙৰ খবৰ ৰেচন লাভ কৰাৰ বাবেও অন্তিম দিন 10 তাৰিখ বুলি ঘোষণা কৰিছে চৰকাৰে প্ৰতি মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰত সংগ্ৰহ কৰিব লাগিব ৰেচন অন্ন সুৰক্ষা সপ্তাহত ৰেচন সংগ্ৰহ কৰাটো বাধ্যতামূলক কৰা হৈছে আৰু লগতে প্ৰতি মাহৰ 10 তাৰিখে হিতাধিকাৰী একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ খালী হৈ থকা একাউণ্টৰ পৰা ছেকেণ্ডততে উলিয়াব পাৰিব 10,000 টকা এতিয়া আপোনাৰ একাউণ্ট শূন্য বেলেঞ্চ হ'লেও এটিএমৰ পৰা উলিয়াব পাৰিব 10,000 টকা পকেটত এটকাও নাথাকিলেও চিন্তাৰ কাৰণ নাই আপুনি খালী হৈ থকা একাউণ্টৰ পৰা উলিয়াব পাৰিব 10,000 টকা অভাৰড্ৰাফ্ট সুবিধা থাকিলে আপুনি লাভ কৰিব 10,000 টকা যিসকলৰ জনধন একাউণ্ট আছে তেওঁলোকে লাভ কৰিব এই সুবিধা খালী একাউণ্টৰ পৰা ধন উলিয়াবলৈ আপুনি বেংকলৈ যোৱাৰ কোনো প্ৰয়োজন নাই যিকোনো এটিএমৰ পৰা ছেকেণ্ডতে উলিয়াব পাৰিব 10,000 টকা অভাৰড্ৰাফ্ট সুবিধা ল'বলৈ আপুনি প্ৰথমে বেংকত ধন জমা নথলেও হ'ব জনধন একাউণ্ট থকা লোকৰ ধন শূন্য হৈ থাকিলেও লাভ কৰিব এই সুবিধা পিছত আপুনি এই ধনৰাশি সুদসহ ঘূৰাই দিব লাগিব বেংকত আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ বিনামূলীয়া চিলাই মেচিন কিনাৰ বাবে ধন দিব চৰকাৰে এই আঁচনিৰ বাবে প্ৰথমে চৰকাৰে আপোনাক দিব চিলাইৰ প্ৰশিক্ষণ চিলাইৰ প্ৰশিক্ষণ শেষ হোৱাৰ পিছত আপোনাক চৰকাৰে দিব ধন চিলাই মেচিনৰ বাবে 15,000 টকা দিব আপোনাক চৰকাৰে বিশ্বকৰ্মা আঁচনিৰ অধীনত লাভ কৰিব এই সুবিধা লাখ লাখ মহিলাই চিলাই মেচিন ক্ৰয়ৰ বাবে কৰিব লাগিব এইকেইটা কাম চিলাই মেচিন পাবৰ বাবে নিজকে প্ৰথমতে দৰ্জী হিচাপে প্ৰমাণ কৰিব লাগিব আৰু তাৰ বাবে আপুনি ল'ব লাগিব প্ৰশিক্ষণ আবেদন কৰাৰ প্ৰক্ৰিয়াও একেবাৰে সহজ সমীপতে থকা CSC কেন্দ্ৰলৈ গৈ এই আঁচনিৰ বাবে পঞ্জীয়ন কৰিব লাগিব আৰু ইয়াৰ বাবে প্ৰয়োজন হ'ব আপোনাৰ আধাৰ কাৰ্ড আবেদন কৰাৰ পিছতে আপোনাৰ প্ৰশিক্ষণ আৰম্ভ হ'ব আপোনাক প্ৰশিক্ষণৰ সময়ত প্ৰতিদিনে চৰকাৰে দিব 500 টকা প্ৰশিক্ষণ অন্ত পৰাৰ পিছত সামগ্ৰী কিনাৰ বাবে দিব 1,500 টকা বিশ্বকৰ্মা আঁচনিৰ ৱেবছাইটলৈ গৈ পৰীক্ষা কৰক সমস্ত তথ্য আৰু বিশ্বকৰ্মা আঁচনিৰ ৱেবছাইটটো হৈছে pmbishwakarma.gov.in মানুহে আমাক কয় যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ জিঅ' টেগিং হোৱা নাই এইবাৰ আমি সিদ্ধান্ত লৈছো যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জিঅ' টেগিং আকৌ আমি নতুনকৈ মুকলি কৰি দিম যাতে দুখীয়া মানুহে বাট পৰি থকা মানুহেও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সুবিধা ল'ব পাৰে বহুত মানুহে আমাক কয় যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ জিঅ' টেগিং হোৱা নাই এইবাৰ আমি সিদ্ধান্ত লৈছো যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ জিঅ' টেগিং আকৌ আমি নতুনকৈ মুকলি কৰি দিম যাতে দুখীয়া মানুহে বাট পৰি থকা মানুহেও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সুবিধা ল'ব পাৰে